হেল্ল' এভ্ৰি ওৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ পিঠাখিনি অলপ বেছিকেই দেখুৱাইছোঁ কাৰণ মোৰ ন অকলে কেলেই ল'ব লাগিব আপোনালোকৰো লাগক ভৈশভাৰ কৰোঁতে আকৌ পিঠাখিনি খাবলৈ মন গৈছে ইমান টেষ্টি হৈছিলে তেখেতে গম পাইছে মোৰ শাহুমাই বনাইছিল আজি ব্ৰেকফাষ্টত চাহ আৰু পিঠাই খালোঁ কাৰণ শীতকালটো পিঠা পুলিৰ অবিহনে কিন্তু একেবাৰে অসুখ নহয়নে সেইখিনি যোৱাৰ পাছত আকৌ মই কৰিলোঁ মানে মাছ লোৱা হৈছিল হাজবেণ্ডেই লৈ থৈ গৈছে মাছ বেপাৰীৰ পৰা মাছটো মস্ত চাইজৰ আছিল ৰৌ মাছ কিন্তু দেখোঁতে ইমান লগা নাই আৰু এইখিনি এই ক্লিপটো যে আগৰে আছিল ভুলটো যিটো দেখুৱাইছোঁ কাৰণ মোৰ মাৰ ঘৰৰ হয় বহি আছিলো তো মায়ে আনি দিলে আৰু ক'লে যে তুমিনো ব্লগত দেখুৱাই এইটো উঠাই লোৱা তাৰপাছত এয়া উঠাইছিলোঁ কিন্তু কোনোবা ভাষত থাকি গৈছিল সেইকাৰণে ভাবিলোঁ আজি এইটো ভিডিঅ'ৰ লগতে শ্বেয়াৰ কৰোঁ তাৰপিছত এয়া ঘৰটো অলপ ক্লিন কৰি লৈছোঁ এইখিনি কামটো শ্বেয়াৰ কৰা নহয় কাৰণ এইবিলাকনো আৰু থুলমূল কাম সেইখিনি মানে চবৰে হয় সেইখিনি আৰু শ্বেয়াৰ নকৰোঁ মই তো ভাবিলোঁ আজি অলপ শ্বেয়াৰ কৰি দিওঁ এই ফুলখিনি যে মোৰ বেটীয়ে মোৰ কাৰণে আনিছে ক'পা আনিছে ৰ'ব কৈছোঁ তাৰমানে ৰাতিপুৱা শুই উঠি চালোঁ যে বিচনাত মানে দৰ্জাখন অলপ মেল খাই আছে তো ভাবিলোঁ যে হাজবেণ্ডে চাগে ওলাইছে বাহিৰত তাৰপিছত দেখা পালোঁ যে তাইয়ো বিচনাত নাই তাৰপিছতে মোৰ বুজিবলৈ আৰু বাকী নাথাকিল যে তেওঁলোকে ক'ৰবালৈ ওলাই গৈছে প্ৰায় মাজে মাজে এনেকুৱা কৰে মই শুইটাকৈ মই গমেই নাপাওঁ মনে মনে দুইটা ওলাই যায় মানে অলপ ফুৰিও আহে আৰু ওচৰাই চিৰিকটিখিনি মানে চাই খুব ভাল পায় ৰাতিপুৱা আমাৰ বিল মানে অলপ ওচৰে পাঁজৰে য'ত মানে তেনেকুৱা আৰু পৰিৱেশটো অলপ ওচৰৰ পৰা চাবলৈ ভাল পায় তো সেইখিনি চাবলৈ গৈছিল আৰু এয়া ফুল কি জানো মেটেকা ফুল এই মেটেকা ফুলখিনি মানে তাই আনিবলৈ পাগল হৈ গৈছে মোলৈ তাই হাজবেণ্ডে লৈ দিছিলে মানে উত্তলি দিছিলে আৰু পুখুৰীৰ পৰা তাৰপিছত সেইখিনি মই এনেকৈ সজাই থলোঁ ভাবিলোঁ তাই আনিছে যেতিয়া ভাল পাব আৰু আঠা লাগিছিল খালোঁ তাৰপিছত এয়া ৰাইচ শুই শুই অলপ দূৰত খাই আছিল দুষ্ট আমি তই এইখিনিও লগত শ্বেয়াৰ কৰিলোঁ আৰু ইয়াৰ ৰৌ মাছটো যে দেখুৱাইছিলোঁ সেয়া বনাইছোঁ মই আজি একদম পিঁয়াজেৰে পাতলকৈ বিলাহী আৰু পিঁয়াজেৰে টেঙা টেঙাকৈ বনাই দিছোঁ আৰু এই মেহেন্দীটো শুকাই কালাৰ আহি গ'ল আৰু এই লগোৱাটো মই পিছত শ্বেয়াৰ কৰিলোঁ কি যে কান্দ মানে থৈ দিছিলোঁ যে তুলি তাৰপিছত ইয়াৰ হাজবেণ্ডে আহি পালে এতিয়া অ'টছ লৈ আহিছিল দুপেকেট ডাঙৰটো আমালৈ ৰাখিম আৰু সৰুটো মাক দি দিম আৰু মোৰ হাজবেণ্ডৰ মাৰ কথা কৈছোঁ আৰু তাৰপাছত এয়া ফল মূল অলপ লৈ আহিছিলে তো অলপ মই এনেকৈ ঢং কৰি কৰি দেখুৱাই আছিলোঁ আৰু নহয় মানে শ্বৰ্টছ ৰিল এটা বনাম যে সেইকাৰণে তাৰপিছত এই আজি কমলা আৰু আপেল আনিছিল এই আপেলখিনি তাই ওলাবলৈ খুব মানে ভাল পাই আছে তো মই ভাবিলোঁ দিওঁ আৰু এতিয়া আজি কৰিব মানে যিটো মনা কৰিম সেইটো বেছিকৈ কৰিব কিন্তু পিছলৈ পাৰা কামখিনি চাগে নকৰিব তেনেকুৱা হয় আৰু নাজানো তাই কি কৰে কিন্তু বহুত হয় আৰু কৈ ল'ৰা ছোৱালীয়ে ইচ্ছুক হোৱা কামবোৰ কৰিবলৈ ডাঙৰ হ'লে কৰিব নিবিচাৰে ত' তাই ওলাব যেতিয়া দিলোঁ আৰু এই ষ্টিকাৰখিনি যে এইখিনি উঠাই উঠাই গোটেই মুখত লগাই থৈ দিছিলে কি যি কাণ্ড কৰে আৰু কিন্তু এই আপেলখিনি খাইছেনে খাইছে চাগে আৰু খুব টেস্টি খাবলে ন মই কিন্তু আপেল খাই ভাল না পাও কিন্তু এই আপেলখিনার পিছত খাইছো মই কেবাটা আপেল খাওয়া হয়েছে মানে খুব টেস্টি বেলে টাইপর অল্প রসাল লগতে সিজুরও আনিছিল টু তাই ওপেন করব তো আই ব্লগৰ ব্লগর শেষ প্রান্তহলে ভালোই থাকিব অসুস্থ লক পাম আন এটা ব্লগ গলে আর ইয়াতে থ্যাংকস ফর ওয়াচিং